এই করজোড়া বোলে প্রভু ও শুনি উকুমা উবাতান তুনা নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই হৃদয় বিএছপি প্ৰডাকশ্যনৰ আন এটি খণ্ডলৈ। আৰু আজি আপোনালোকক দেখুৱাইছোঁ ওজাপালিৰ বিষয়ে। আৰু ওজাপালি আচলতে কেনেকৈ বেলেগ বেলেগ ধৰণৰ ওজাপালি থাকে, যেনেকৈ মই জানো এটা শুকনানি ওজা, আৰু কি কি ওজাপালি থাকে মই এজন ওজাৰ লগত কথা পাতিব বিচাৰিছোঁ। দাদা, আপোনাৰ নামটো? মোৰ নাম শ্ৰী প্ৰমোদ চন্দ্ৰ নাথ। হয়, আপোনাৰ যিটো ওজা আজি গালে বা ওজাপালি, আপোনালোকৰ দলটোক কি বুলি জানো? এইটো বিয়া সংগীতৰ দল বুলি কয়। আমাৰ দলত অন্তত পাঁচজনৰ পৰা ধৰ ছয়জনলৈকে আমাৰ ব্যাসৰ ওজা আমাৰ থাকে তাতে। এইটো আমাৰ আমাৰ দৰঙৰ যিখিনি পৰিবেশ্য কলা আছে, এই পৰিবেশ্য কলাখিনিৰ ভিতৰত এইটো আমাৰ দৰঙৰ ভিতৰতে আপুৰিব সম্পদ আমাৰ বিয়া সংগীত। সংগীতটো এই বিয়া সংগীতটো আমি অতি উচ্চাংগ সংগীত, সকলোবিলাক সংগীততকৈ আমাৰ বিয়া সংগীতটো অতি ওপৰত, অতি উচ্চাংগ হৈ আমি গাবলগীয়া হয়, উচ্চ সুৰত গাবলগীয়া হয়। সেইকাৰণে আমি এইটো উচ্চাংগ সংগীত বুলিও কয়। আৰু এইটো পঞ্চাংগ বুলি কয়। ইয়াত আমাৰ তাৰমানে তাল পাঁচটা থাকে, পাঁচটা তাল থকাৰ কাৰণে আমাৰ পঞ্চাংগ বুলি কয় আৰু উচ্চাংগ বুলিও কয় আমাৰ বিয়া সংগীতটো। আৰু আপোনালোকৰ ওজাপালি আপোনালোকে মনসা পূজা বা তেনেকুৱা গায় নেকি? আপোনালোকে আমি মনসা পূজা নহয়, আমি এইটো দেৱী পূজা নহয়, এইটো আমাৰ তাৰমানে বিষ্ণু পূজা। আমি ইয়াতে আজি বিষ্ণু পূজা আমি ইয়াতে গাইছোঁ। আৰু মৃতকৰ শ্ৰাদ্ধত আমাৰ দৰঙৰ ফালে মৃতকৰ শ্ৰাদ্ধত আমি গোৱা যায়। সেইটো অৱশ্যে মৃতকৰ শ্ৰাদ্ধত গাওঁ, যদি আমি আবেলি যিখন পূজা হয় তাত বিষ্ণু পূজা হয়, এই বিষ্ণু পূজাত আমি এইটো পৰিৱেশন। মই এনেই আপোনাক এটা কথা সুধিব বিচাৰিছোঁ, ওজাপালি আচলতে কেই ধৰণে থাকে, কিমান প্ৰকাৰৰ থাকে? ওজাপালি আমাৰ দৰঙত এনে দুপ্ৰকাৰ আছে, আমাৰ ব্যাস আৰু শুকনানি, আৰু এইফালে কামৰূপৰ ফালে এটা বেলেগ কিটো এই বেলেগ ওজা এটা আছে। এইটো ওজাক ৰাম কি কয় ঠাই বিশেষে বেলেগ বেলেগ অকণমান, কিন্তু দৰঙত শুকনানি ওজা আৰু ব্যাসৰ ওজা যিহেতু আছে, শুকনানি ওজাটো মনসা পূজাত ব্যৱহাৰ কৰে, মানে মনসা পূজাত ওজাটো গায়। আৰু আপোনালোকৰ এনেকুৱা বিষ্ণু পূজা বা এনেকুৱা সভাত আপোনালোকে কৰে? ধন্যবাদ, ভাল। আপোনাৰ নামটো? মোৰ নাম শ্ৰী প্ৰমোদ চন্দ্ৰ নাথ। আৰু আপোনালোকৰ দলটো ক'ৰ পৰা আহিছে? দলটো শিৱাজাৰৰ পৰা আহিছোঁ, আমাৰ হাজৰিকাৰ পৰা। আমাৰ ওজাৰ নাম দুগ্ধ ডেকা। আমাৰ তেখেতৰ আমাৰ ডাইনাপালি আমাৰ আছে, আমাৰ কুলেন হাজৰিকা আৰু মহেন্দ্ৰ ডেকা আৰু এয়া উমেশ ডেকা কলিতা আৰু ভাৰত কলিতা আৰু ওজাৰ নাম দুগ্ধ। মানে আপোনালোকে চিপাঝাৰৰ পৰা মানে আহিছে? আৰু আপোনাক সুধিব বিচাৰিছে, আপোনালোকৰ তালযোৰ শুকনানি ওজাতকৈ অকণমান বেলেগ চাগে? এইটো সেইযোৰ তালক খুটিতাল বুলি কয়, আমাৰ তালটো তাৰমানে খুটিতাল বুলি কয়, মানে খুটিতাল বুলিয়ে কয়, কিন্তু আপোনালোকৰ তালৰ ধৰণটো অকণমান আমাৰ ধৰণটো বেলেগ। তেওঁলোকে এহাতেৰে বজায়, আমি এইযোৰ তাল আমি দুহাতেৰে বজাওঁ। কিন্তু আপোনালোকৰ তালযোৰ অকণমান ডাঙৰ দেখিছোঁ মই, এইযোৰ তাল অকণমান ডাঙৰ সেইযোৰতকৈ, শুকনানি ওজাত মনসা পূজাত যিযোৰ তাল ব্যৱহাৰ কৰা হয় তাতকৈ অকণমান ডাঙৰ। এইটো আচলতে আমাৰ এইযোৰ তাল
আমার মানে এটু কবলে গেল বেয়া কথা, যদি আমার পুষ্পিত হওয়া ছলিবিল যে থাকে তার নিতম্ব কেটা যেনেকা আকৃতির তার তাল হব লাগে তারমানে এই আমার স্থান যুগল টান মানে বিভিন্ন ধরনের বিভিন্ন ওজার লগত বা বেলেগ বেলেগ ধরনের হেৰিবিলাক থাকে আৰু নহয় জানো। আৰু আপোনালোকেও আমাৰ ইউটিউব চেনেলটো যদি চাই ভাল পাইছে অনুষ্ঠানসমূহ বা আমাৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠানসমূহৰ বিষয়ে যদি জানিব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু লাইক কৰক, ফলো কৰক। ধন্যবাদ। মিলে বন্দি করি লাগি প্রভু তুমি যত কবাল আছে ও ডাক ধরি করে তোমার লগত সবে বাণী শুনি রজার প্রণীদনের মাঝে ধরব এই শূন্য নগর ক শুনি
পলাইলে অসংগ কৌরব কজুজিবা আটাইশ দিবস যুদ্ধ জয়খানি করিলো ঋষি গুড় সমস্ত ধরি মারি লেপদানবক রাখি লুড়া মইমতে করু ধনু ধরি মারু করব বড় কন্দন যেন পুত্র কবলাই দেহি হি মারো এই গৌরব কুয়ু নয়ু আর শিক ভঙ্গ হারে মেরে লগাই আগবাড়ি কুমারক পহিলে কপাছে মই জানো জিঠাই এই তোমার না চনহালে আছে বিহনলা আরক্ষীয় কর্ম মানবৰ ঘৰে আছো লৌহুৰে কথাই তাহাক আমাৰ এই তাহাক সাৰথি কৰি মধ্য পাণ্ডৱক অগ্নিশপ সদা এই পৃথিৱীৰ ৰাজা বন দিনীয়া সমস্ত উদ্ৰ সমান এই ইন্দ্ৰ মাতি ললে ন পূজান সাৰথি উত্তৰক হব সারথিক